চাইক্লিঙৰ পৰা লন বললৈ ক্ৰীড়াক্ষেত্ৰত 25 বছৰীয়া গৌৰৱময় যাত্ৰা মৃদুল বৰগোহাঁইৰ। 2007 চনত গুৱাহাটীত হোৱা ৰাষ্ট্ৰীয় গেমছলৈকে ৰাষ্ট্ৰীয় স্তৰত চাইক্লিঙত মৃদুলে সেই সময়ত অসমৰ ক্ৰীড়া জগতখনৰ সুৰ অহা মহলক বিমুখ হ'বলৈ দিয়া নাছিল। যুঁজাৰু মানসিকতাৰ এটা মনেৰে সদায় আগবাঢ়ি যোৱা মৃদুলে সেই 90ৰ দশকতে চাইক্লিঙৰ প্ৰেক্টিচৰ বাবে মণিপুৰ, দিল্লী, পাটিয়ালালৈ গৈ ট্ৰেইনিং লৈছিল। বহুতে নাজানে মৃদুলে চাইক্লিং ইমানেই ভাল পাইছিল যে এবাৰ গুৱাহাটীৰ চাইকেণ্ডৰ পৰা শিৱসাগৰৰ ঘৰলৈ চাইকেল মাৰি গৈছিল। সময় বৰ শক্তিশালী, লাগি থাকে যি, মাগি নাখায় সি। প্ৰত্যেকজন খেলুৱৈৰ খেলৰ এক নিৰ্দিষ্ট সময় থাকে, অৱসৰৰ বয়স থাকে। সেয়েহে মৃদুলেও এদিন চাইক্লিঙক বিদায় জনাইছিল, কিন্তু মৃদুলে ক্ৰীড়াক অন্তৰৰ পৰা বিদায় দিব পৰা নাছিল। খেল আৰু মৃদুল যেন এটা মুদ্ৰাৰ ইপিঠি সিপিঠি। সেই সময়তে মৃদুলক আন এক খেলে যেন হাত বাউলি মাতিছিল। সেয়া আছিল 2007-2008 চনমানৰ কথা। কমনৱেলথ দেশৰ খেল বুলি পৰিচিত লনবলে ভাৰতবৰ্ষত প্ৰৱেশ কৰিছিল আৰু মৃদুলেও চাইক্লিঙক বিদায় দি লনবল আঁকোৱালি লৈছিল। লনবল খেলবিধৰ প্ৰথমখন ৰাষ্ট্ৰীয় প্ৰতিযোগিতা গুৱাহাটীত হৈছিল আৰু মৃদুলৰো লনবলত সেইখন প্ৰথম ৰাষ্ট্ৰীয় প্ৰতিযোগিতা আছিল। সেই প্ৰথমখন প্ৰতিযোগিতাতে খেলুৱৈজনে স্বৰ্ণ পদক হস্তগত কৰিছিল। সেই যি লনবল আৰম্ভ হ'ল, মৃদুলৰ সফলতাৰ তালিকাখনো দীঘলীয়া হৈ গৈ থাকিল। আজিৰ তাৰিখত তেওঁ অসম দলৰে নহয় ভাৰতীয় লনবল দলৰো এজন নিৰ্ভৰযোগ্য খেলুৱৈ। দেশৰ সীমা পাৰ হৈ খেলুৱৈগৰাকীয়ে দুবাৰকৈ চীন, এবাৰকৈ মালয়েছিয়া, ব্ৰুনেই আৰু অষ্ট্ৰেলিয়া আৰু শেহতীয়াকৈ বাৰ্মিংহামৰ কমনৱেলথ গেমছলৈকে জাতীয় দলটিক প্ৰতিনিধিত্ব কৰিছে আৰু সমাগত বিশ্ব লনবল প্ৰতিযোগিতালৈ কোৱালিফাই হৈ আছে। বৰ্তমান মৃদুলে গুজৰাটৰ 37 সংখ্যক ৰাষ্ট্ৰীয় গেমছৰ লনবলত স্বৰ্ণসহ 2টাকৈ পদক জয় কৰি দক্ষতাৰ পৰিচয় দাঙি ধৰিছে। গুজৰাট ৰাষ্ট্ৰীয় ক্ৰীড়াত মৃদুল বৰগোহাঁয়ে পুৰুষ ছিংগলছত ব্ৰঞ্জৰ পদক পোৱাৰ পাছত পুৰুষ ট্ৰিপলছত পুতুল সোণোৱাল আৰু আনন্দ নাৰ্জাৰীৰ সৈতে লগ লাগি স্বৰ্ণ পদক অৰ্জন কৰে। কৈশোৰ যৌৱন খেলৰ নামতে সময় দিয়া বিবাহিত মৃদুলৰ বাৰ্মিংহাম কমনৱেলথ গেমছলৈ যোৱাৰ আগৰ এটি সৰু কাহিনী পঢ়ুৱৈসকলক জনাব বিচাৰিছোঁ। ভাৰতীয় লনবল দলৰ প্ৰশিক্ষণৰ বাবে দিল্লীলৈ যোৱাৰ আগমুহূৰ্তত ঘৰত এমহীয়া কন্যা আৰু 5 বছৰীয়া পুত্ৰ লগতে পৰিবাৰক এৰি থৈ গৈছিল। এয়া জানো দেশৰ বাবে এক ত্যাগ নহয়, এয়াই হৈছে এগৰাকী খেলুৱৈৰ সঁচা অৰ্থত ত্যাগ, দেশক প্ৰতিনিধিত্ব কৰি দেশৰ বাবে সফলতা আজুৰি অনাৰ আকুলতা। 90ৰ দশকতে ক্ৰীড়া জীৱন আৰম্ভ কৰা মৃদুলে ক্ৰীড়া জগতত 25 বছৰতকৈ অধিক সময় দিলে। ছাব জুনিয়ৰ, জুনিয়ৰ, ছিনিয়ৰ পৰ্যায়লৈকে ইমান বছৰ খেলক সময় দিয়া দ্বিতীয় এজন খেলুৱৈ অসমত কিমান ওলাব তাত সন্দেহ আছে। বয়সৰ জোখেৰে 20 বছৰৰ দেউনা পাৰ কৰা খেলুৱৈজনক এই চেগতে জনাইছোঁ শতসহস্ৰ প্ৰণাম। ক্ৰীড়াৰ বাবে ইমান সময় সফলতা দিয়াৰ পিছতো যেন খেলুৱৈগৰাকী উপেক্ষিত হৈ আছে। কাৰণটো হৈছে লনবল অলিম্পিকত অন্তৰ্ভুক্ত নোহোৱাটো। কিন্তু এইখন দেশতেই বহুতো খেলুৱৈৰ, বিশেষকৈ অলিম্পিকত অন্তৰ্ভুক্ত নোহোৱা খেলৰো খেলুৱৈৰ জয় জয় মই মই অৱস্থাৰ উদাহৰণ আছে। হাৰিয়ানা, পাঞ্জাবৰ খেলুৱৈ হোৱা হ'লেও মৃদুলে চাগে অনন্য সন্মান পালেহেঁতেন। কথাখিনি এইকাৰণেই উল্লেখ কৰিছোঁ যে 2001 চনতে অসম আৰ সশস্ত্ৰ শাখাত চিপাহীৰূপে যোগদান কৰা খেলুৱৈজনৰ আজিৰ পদবী হাবিলদাৰ। তাকো বহু বছৰৰ আগতে শেষবাৰৰ বাবে পদোন্নতি পাইছিল। আমি আশাবাদী খেলুৱৈজনৰ এইখিনি সফলতাক মান্যতা দি অতি শীঘ্ৰে বৰ্তমানৰ অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰীজনে এটি সুখবৰ খেলুৱৈগৰাকীক দিব। এইবাৰ কমনৱেলথ গেমছত অলপৰ বাবে পদকৰ পৰা বঞ্চিত হোৱা খেলুৱৈগৰাকীৰ খেল আছিল চমকপ্ৰদ। আমি আশাবাদী অনাগত দিনত মৃদুলে দেশ আৰু ৰাজ্যখনলৈ অধিক গৌৰৱ কঢ়িয়াই আনিব। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।